নমস্কাৰ, জয় জয়তে। মই হাতহৰি সভাপতি ডক্টৰ মন্দিৰা বৰুৱাৰ নেতৃত্বত 100গৰাকী মহিলাৰ একত্ৰিত হৈ অসমত প্ৰথমবাৰৰ বাবে ভ্ৰাম্যমান থিয়েটাৰ অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে। স্বাভাৱিকতে মই এগৰাকী নাৰী হিচাপে বৰ গৌৰৱ অনুভৱ কৰিছোঁ। এই পদক্ষেপত সঁচাকৈ ব্যতিক্ৰমী, লগতে ডেম'ক্ৰেচি লাইভ আৰু মৰলেন ৱেলফেয়াৰ ছ'চাইটি আজি আমাৰ সমাজত আমাৰ নাৰীসকলৰ বাবে সহযোগ কৰিবলৈ পদক্ষেপ লৈছে। এই মঞ্চতে তেওঁলোকে বঁটা প্ৰদানৰ অনুষ্ঠানৰ লগতে দিহানাম প্ৰতিযোগিতাৰো আয়োজন কৰিছে। মৰণলেন অসম এৱাৰ্ডছত এগৰাকী সৃষ্টিশীল নাৰী হিচাপে মোকো বিবেচনা কৰাত মই বৰ উৎসাহিত, আৰু মই সকলোকে অনুৰোধ কৰিছোঁ যে এই কাৰ্যসূচীবিলাক সফল কৰি যোগদান কৰিবলৈ তেওঁলোকৰ ওচৰত মই আহ্বান জনাইছোঁ। ধন্যবাদ।